হেল্ল' গাইজ, আজি আমি এক্সটেনশ্যন বৰ্ড কেনেকৈ বনাব লাগে সেইটো চাম। মই 4টা চকেট আৰু 4টা ছুইচ লৈছোঁ। এই দুটা পিন লাইন, এই দুটা পিন নিউট্ৰেল আৰু এইটো আৰ্থ। এইফালে লিখা আছে লাইন, নিউট্ৰেল আৰু আৰ্থ। প্ৰথমে আমি ইয়াৰ চাইজ কৰি ইয়াতে বহাই ল'ম। এতিয়া ভালকৈ চাব, ইয়াৰ সমান সমানকৈ ইয়াতে দাগ দি দিম আৰু ইফালে দুটা। এতিয়া আমি এই মাজৰ ঠাইখিনি আমি কাটিম। এতিয়া আমি ইয়াতে সুইচ ফিটিং কৰিম আৰু আগৰ দৰে আমি এই বৰ্ডখন কাটিম। এতিয়া এইবোৰ ফিটিং কৰিবলৈ আমি ইয়াতে হোল কৰিব লাগিব। এতিয়া আমাৰ কাম হৈছে এইখিনি ফিটিং কৰা। এইখিনি হ'ল। এতিয়া আমি এইখিনি কানেকশ্যন কৰিম। এতিয়া চোৱা, ইয়াত এন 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 আৰু এন এইকেইটা নিউট্ৰেল হয়। এইখিনি হ'ল। এতিয়া আমি লাইন যিটো আছে তাৰ লগত আমি ছুইচ কানেক্ট কৰিম। ইয়াৰ পৰা ইয়ালৈ, এই লাইনৰ পৰা এইটো, এই লাইনৰ পৰা এইটো আৰু এই লাইনৰ পৰা এইটো। এইখিনি হ'ল। এতিয়া আমি গোটেইখিনি আৰ্থ যিখিনি আছে সেইখিনি কানেক্ট কৰিম। এইখিনি কানেকশ্যন হ'ল। এতিয়া আমি বাহিৰৰ পৰা কানেকশ্যনটো কৰিম। মই অলৰেডি কানেকশ্যন কৰি লৈছোঁ। red to line,
এইটো আৰ্থ আৰু এইটো নিউট্ৰেল লাইন যেটো আছে এই চাৰিটাত আমি কানেক্ট কৰিব লাগিব এই দীঘলকে আমি এটো কানেক্ট কৰি লম এটো হল এতিয়া নিউট্ৰেল এতিয়া আৰ্থিং এটো হৈ গল এতিয়া এই ওপৰৰ স্ক্ৰুখিনি আমি লগাই লম সো এনেকৈ আমি এক্সটেনশন বোৰ্ড কানেক্ট কৰিব লাগে গতিকে আজিলৈ এইখিনিয়ে ধন্যবাদ